হেল্ল' এভৰিৱান, কি খবৰ তোমালোকৰ? এতিয়া আমি ফ্ৰেন্সিছ টাৰ্বাইনটো পঢ়িম। ফ্ৰেন্সিছ টাৰ্বাইনটোকে কয় মডাৰ্ণ ফ্ৰেন্সিছ টাৰ্বাইন বুলিও কয়। তো এইটো কি হয় চোৱা, ফ্ৰেন্সিছ টাৰ্বাইনটো প্ৰথম লিখিব লাগিব যে মিক্স ফ্ল' ৰিয়েকশ্যন টাৰ্বাইন। আমি জানো যে ফ্ৰেন্সিছ টাৰ্বাইনটো মিক্স ফ্ল' ৰিয়েকশ্যন টাৰ্বাইন হয়। ফ্ৰেন্সিছ টাৰ্বাইনটো মিডিয়াম হেড মিডিয়াম ডিছচাৰ্জ টাৰ্বাইন হয় আৰু মিডিয়াম স্পেচিফিক হিট হয়, মিডিয়াম স্পেচিফিক স্পীড হয়। তাৰপিছত নেক্সট তোমালোকে লিখিব লাগিব মিনিমাম প্ৰেছাৰ ইজ বিল' এটমস্ফিয়াৰ প্ৰেছাৰ এট দ্য ৰানাৰ এক্সিট। আমাৰ আগতে পেল্টনত কি আছিলে? মিনিমাম প্ৰেছাৰ ইজ দ্য এটমস্ফিয়াৰ প্ৰেছাৰ, বিল' এটমস্ফিয়াৰ প্ৰেছাৰ নাছিলে, মানে প্ৰেছাৰ নেভাৰ ফলছ বিল' এটমস্ফিয়াৰ প্ৰেছাৰ। কিন্তু ইয়াতে ফ্ৰেন্সিছত কি হয় যে প্ৰেছাৰ মিনিমাম প্ৰেছাৰ ইজ বিল' এটমস্ফিয়াৰ প্ৰেছাৰ এট দ্য ৰানাৰ এক্সিট। ইয়াতে প্ৰব্লেম এটমস্ফিয়াৰ প্ৰেছাৰতকৈ যিহেতু কমি যায় প্ৰেছাৰটো বা ভেপাৰ প্ৰেছাৰতকৈ কমি যায়, তো ইয়াতে প্ৰব্লেম অফ কেভিটেশ্যন আছে ফ্ৰেন্সিছত। তাৰপিছত কি আছে, স্কলৰ কেচিং ইজ ইউজ টু ইভেনলি ডিষ্ট্ৰিবিউট দ্য ৱাটাৰ। আমাৰ ইয়াতে কেচিং এটা ইউজ কৰে, স্কলৰ কেচিং ইজ ইউজ টু ইভেনলি ডিষ্ট্ৰিবিউট দ্য ৱাটাৰ এলং দ্য পেৰিফেৰি এণ্ড মেইনটেইন কনষ্টেণ্ট ভেলচিটি ফৰ দ্য ৱাটাৰ। মানে এটা কেচিং ইউজ কৰে ইভেনলি ৱাটাৰটো যাতে ডিষ্ট্ৰিবিউট হয় এলং দ্য পেৰিফেৰি এণ্ড মেইনটেইন কনষ্টেণ্ট ভেলচিটি ফৰ ৱাটাৰ। ইয়াতে ড্ৰাফ্ট টিউব ইউজ কৰা যায় আৰু বেছিক ফাংচন অফ ড্ৰাফ্ট টিউব ইজ ইউজ টু কনভাৰ্ট কাইনেটিক এনাৰ্জি ইনটু প্ৰেছাৰ এনাৰ্জি। কাইনেটিক এনাৰ্জি আৰু প্ৰেছাৰ এনাৰ্জিটো প্ৰেছাৰ এনাৰ্জিলৈ কনভাৰ্ট কৰাটো বেছিক আমাৰ ড্ৰাফ্ট টিউবৰ বেছিক ফাংচনটো হ'ল কাইনেটিক এনাৰ্জিটো প্ৰেছাৰ এনাৰ্জিলৈ কনভাৰ্ট কৰে। আৰু এইটো হ'ল ডায়েগ্ৰাম, ভেলচিটি ডায়েগ্ৰাম ফৰ এনালাইচিছ অফ ফ্ৰেন্সিছ টাৰ্বাইন। এইটো চাই লোৱা, বুজিছা? আৰু এটা পেল্টন টাৰ্বাইনত যেনেকৈ দুটা কাপ থাকে এনেকুৱা, এইবাৰ ইয়াতে এটাই আছে মানে ফ্ৰেন্সিছত। আৰু ইয়াতে তোমালোকৰ কেভিটেশ্যনৰ প্ৰব্লেমটো হয়। ক্লিয়াৰ হৈছে? তাৰপিছত ইয়াতে তোমালোকৰ দুটামান বস্তু জানিব লাগিব, যোনটো ৱৰ্ক ডান আছে। আগৰবাৰ যেনেকৈ আমাৰ কি আছিলে, U1 ইজ ইকুৱেল টু U2 আছিলে আমাৰ ফ্ৰেন্সিছত আমাৰ U1 ইজ ইকুৱেল টু U2 আছিলে না। ইয়াতে U1 ইজ ইকুৱেল টু U2 নহয়, ইয়াতে U1 ইজ নট ইকুৱেল টু U2। সেইকাৰণে আমাৰ ৱৰ্ক ডান পাৰ ছেকেণ্ডৰ ফৰ্মুলাটো কি হ'ব, ৰৌ কিউ VW1 মানে ভেলচিটি অফ হুইল ইনটু U1 মাইনাছ মানে এইটো U1টোতো গম পাইছা নহয়, U1টো কি হয়, U1 and U2 are the peripheral velocity of blade at inlet and outlet. Velocity of blade are at inlet and outlet to U1 U2. তো rho Q ব্ৰেকেটত দিবা VW1 U1 minus VW2 U2, বুজি পাইছা? ফৰ মেক্সিমাম এফিচিয়েঞ্চি যদি মেক্সিমাম হয়, ফৰ মেক্সিমাম এফিচিয়েঞ্চি ফ্ল' শুড বি ৰেডিয়েল এট আউটলেট। মানে মেক্সিমাম এফিচিয়েঞ্চি হ'ব লাগিলে ফ্ল'টো ৰেডিয়েল হ'ব লাগিব আউটলেটত আৰু VW2টো 0 হ'ব লাগিব। সেইকাৰণে তেনেহ'লে আমাৰ ফৰ মেক্সিমাম এফিচিয়েঞ্চি ৱৰ্কডাউনটো আমাৰ কি হৈ গ'ল, ৱৰ্কডাউনটো হৈ গ'ল আমাৰ ৰৌ কিউ VW1 U1 হৈ গ'ল, বুজি পাইছা? আৰু এইটো যোনটো ৱৰ্কডাউন, এই ৱৰ্কডাউনটো আমি এনেকৈও লিখিব পাৰোঁ, ৰানাৰ পাৱাৰ বুলিও লিখিব পাৰোঁ। ৰানাৰ পাৱাৰ আমি আগতে পাইছিলোঁ নহয় আগৰ ভিডিঅ'টোত, ৰানাৰ পাৱাৰ। আৰু এইটো আমাৰ কি হৈ যাব, ৰানাৰ পাৱাৰ হ'ব। এইটো হৈ গ'ল আমাৰ ৰানাৰ পাৱাৰ। নেক্সট আছে ডিগ্ৰী অফ ৰিয়েকশ্যন। ডিগ্ৰী অফ ৰিয়েকশ্যন কি হয়, ডিগ্ৰী অফ ৰিয়েকশ্যন হৈ যাব আমাৰ প্ৰেছাৰ হেড ড্ৰপ ইন দ্য ৰানাৰ। ডিগ্ৰী অফ ৰিয়েকশ্যন হ'ব প্ৰেছাৰ হেড ড্ৰপ ইন দ্য ৰানাৰ ডিভাইডেড বাই হাইড্ৰলিক ৱৰ্ক ডান ইন দ্য ৰানাৰ পাৰ ইউনিট ৱেইট অফ দ্য ৱাটাৰ। সেইটো হ'ল ডিগ্ৰী অফ ৰিয়েকশ্যন, বুজি পাইছা? তো ইয়াতে তোমালোকে দুটামান বস্তু জানিব লাগিব। দুটামান বস্তু কি জানিব লাগিব, যেনে আমাৰ দুটামান বস্তু মই তোমালোক জানিব লাগিব, মই কৈ দিছোঁ যেনেকুৱা। এইটোতো বুজি পাইছা, ডিগ্ৰী অফ ৰিয়েকশ্যন কি হয়, প্ৰেছাৰ হেড ড্ৰপ ইন দ্য ৰানাৰ। প্ৰেছাৰ হেড ড্ৰপ মানে ৰানাৰ যোনটো প্ৰেছাৰ হেড ড্ৰপ আছে ডিভাইডেড বাই হাইড্ৰলিক ৱৰ্ক ডান অন দ্য ৰানাৰ পাৰ ইউনিট ৱেইট অফ দ্য ৱাটাৰ, বুজি পাইছা? আৰু V1 আৰু V2 কি হয়, আৰ দ্য হুইল ভেলচিটি এট ইনলেট এণ্ড আউটলেট। এইটো ফৰ্মুলা ইমান মুখস্থ নকৰিলেও হ'ব, তোমালোকে এইখিনি চাই লোৱা। U1 আৰু U2 কি হয়, আৰ দ্য পেৰিফেৰি ভেলচিটি অফ ব্লেড এট ইনলেট এণ্ড আউটলেট। আৰু V1 আৰু VW1 আৰু VW2 কি হয়, আৰ দ্য হুইল ভেলচিটি এট ইনলেট এণ্ড আউটলেট। VW1 VW2 হুইল ভেলচিটি এট ইনলেট এণ্ড আউটলেট। এইটো U1 U2ৰ ভেলুটো কি হ'ব, U1 U2ৰ ভেলুটো হ'ব পাই D1 ডিভাইড বাই 60 আৰু এইটো পাই D2N ডিভাইড বাই 60 হ'ব। D1 and D2 আৰ দ্য ইনলেট এণ্ড আউটলেট। D1 and D2 আৰ ডায়মিটাৰ অফ জেড হয় দেই, D1 and D2 আৰ ডায়মিটাৰ অফ জেড এট ইনলেট এণ্ড আউটলেট। ফ্ল' ৰেচিঅ'টো জানিব লাগিব। ফ্ল' ৰেচিঅ'টো কি হ'ব, VF1 ডিভাইডেড বাই √2GH। আৰু এইটো 15ৰ পৰা 30লৈকে 0.15ৰ পৰা 0.30লৈকে ভেৰি কৰে। আৰু স্পীড ৰেচিঅ'টো U1 ডিভাইড বাই √2GH। আৰু U1ৰ ভেলুটো এইটো হয়। আৰু 0.60 পৰা 0.90লৈকে ভেৰি কৰে।
তাৰপিছত নেক্সট আহিব ডিছচাৰ্জ থ্ৰু দ্য ৰানাৰৰ ডিছচাৰ্জটো কি হ'ব এইকেইটা ফৰ্মুলা ইম্পৰ্টেণ্ট হয় ডিছচাৰ্জটো ইকুৱেল হ'ব হা পাই d1 b1 vf1 is equal to pi d2 b2 vf2 b1 b2 কি হয় are the width at inlet and outlet respectively d1 d2 are the diameter at inlet and outlet respectively vf1 and vf2 are the velocity of flow at inlet and outlet respectively বুজি পাইছা তো এইকেইটা ফৰ্মুলা মুখস্থ ৰাখিব লাগিব এইটো মনত ৰাখিব লাগিব আৰু ফৰ মেক্সিমাম এফিচিয়েঞ্চিৰ কাৰণে VW টো ইয়াতে 0 হৈ যায় তো আমাৰ ভ্যালুটো এইটো হৈ গ'ল তো ৱৰ্ক ডাউন পাৰ সেকেন্ডটো ৰানাৰ পাৱাৰ হৈ গ'ল সেইটো মনত ৰাখিবা ডিগ্ৰী অফ ৰিয়েকশ্যনটো কি হয় প্ৰেছাৰ হেড ড্ৰপ ডিভাইড বাই হাইড্ৰলিক ৱৰ্ক ডাউন পাৰ ইউনিট ৱেইট তাৰপিছত U1 আৰু U2 ৰ ভ্যালুটো মনত ৰাখিবা U1 U2 কি হয় সেইটো ইয়াতে কৈ দিছে D1 D2 কি হয় সেইটো কৈ দিছে ফ্লো ৰেচিঅ মনত ৰাখিবা VF1 ডিভাইড বাই ৰুট অভাৰ 2gh স্পীড ৰেচিঅ মনত ৰাখিবা U2 ডিভাইড বাই ৰুট অভাৰ 2gh আৰু ডিসচাৰ্জটো মনত ৰাখিবা ডিসচাৰ্জটো এইটোৰ লগত এইটো ইকুৱেল হৈ যায় পাই D2 B2 VF2 ইকুৱেল হৈ যায় আৰু B1 কি হৈ যায় উইথ হৈ যায় এইটো ডায়ামিটাৰ হৈ যায় আৰু ফ্লো হৈ যায় সেইকেইটা মনত ৰাখিব লাগিব তাৰপিছত ভেৰিয়াছ এফিচিয়েঞ্চি অফ ফ্ৰেন্সিছ টাৰবাইনৰ ভেৰিয়াছ এফিচিয়েঞ্চি কি হৈ যায় এটা আছে হাইড্ৰলিক এফিচিয়েঞ্চি কি হয় ৰানাৰ পাৱাৰ ডিভাইড বাই ৱাটাৰ পাৱাৰটো গামা মানে ৱেট ডেন্সিটি ৰ'জি গামা মানে ৰ'জি হয় ৱেট ডেন্সিটি আৰু QH মই এইটো মনত ৰাখিবা ৰানাৰ পাৱাৰ ডিভাইডেড বাই ৰানাৰ পাৱাৰটো এইটো মনত ৰাখিছা কি হয় ৰানাৰ পাৱাৰ এইটো ৰানাৰ পাৱাৰ হৈ যায় ৰানাৰ পাৱাৰ ডিভাইডেড বাই ৱাটাৰ পাৱাৰ এইটো হৈ গ'ল হাইড্ৰলিক এফিচিয়েঞ্চি ক্লিয়াৰ হৈছে এই ডায়াগ্ৰামটো মনত থাকিলে মনত থাকি যাব এইটো হৈ গ'ল ৱাটাৰ পাৱাৰ এইটো হৈ গ'ল ৰানাৰ পাৱাৰ আৰু এইটো চাফ্ট পাৱাৰ আমাৰ যোনটো হাইড্ৰলিক এফিচিয়েঞ্চি হ'ব ৱাটাৰ পাৱাৰৰ পৰা ৰানাৰ পাৱাৰলৈকে গৈছে আৰু মেকানিকেল এফিচিয়েঞ্চি হ'ব ৰানাৰৰ পৰা চাফ্টলৈকে যোনটো গৈছে আৰু অভাৰঅল এফিচিয়েঞ্চি যোনটো হ'ব সেইটো ৱাটাৰ পাৱাৰৰ পৰা চাফ্ট পাৱাৰলৈকে যোনটো গৈছে সেইটো অভাৰঅল এফিচিয়েঞ্চি হ'ব বুজি পাইছা তো সেইকাৰণে এইটোৰ লগত মিলাই চোৱা হাইড্ৰলিক এফিচিয়েঞ্চি কি হৈ গ'ল ৰানাৰ পাৱাৰ এইটো আগত দিবা তাৰপিছত এইটো আউটপুট ডিভাইড বাই ইনপুট নহয় জানো আউটপুট বাই ইনপুট সেইকাৰণে ৰানাৰ পাৱাৰ ডিভাইড বাই ৱাটাৰ পাৱাৰ মেকানিকেল এফিচিয়েঞ্চি কি হ'ব চাফ্ট পাৱাৰ ডিভাইড বাই ৰানাৰ পাৱাৰ তাৰপিছত তোমালোকৰ অভাৰঅল এফিচিয়েঞ্চি কি হ'ব চাফ্ট পাৱাৰ ডিভাইড বাই ৱাটাৰ পাৱাৰ আৰু অভাৰঅল এফিচিয়েঞ্চি এনেকৈও লিখিব পাৰা হাইড্ৰলিক এফিচিয়েঞ্চি ইনটু মেকানিকেল এফিচিয়েঞ্চি এই দুটা এফিচিয়েঞ্চি মাল্টিপ্লাই কৰি দিলেও অভাৰঅল এফিচিয়েঞ্চি মনত হৈ যাব তো এই বস্তুটো তোমালোকে মনত ৰাখিবা এইটো ডায়াগ্ৰামটো বুজি পাইছা আৰু এই স্পীড ৰেচিঅ' কেইটা মনত ৰাখিবা স্পীড ৰেচিঅ' কাপলানৰ কিমান হয় পেল্টনৰ কিমান হয় সেইটো 0.60 পৰা 0.90লৈকে হয় হ'ব তাৰপিছত ইফালে কিবা আছে নেকি ইফালে হৈ গ'ল কাপলান এইটো আমাৰ ফ্ৰেন্সিছ হৈ গ'ল পেল্টনৰ কিছুমান বস্তু থাকি গ'ল মোক পঢ়িবলৈ তেনেকৈ পেল্টনটো মই আৰু এবাৰ ৰিভিজন দি দিছোঁ ৰ'বা দেই তো এইখিনিলৈকেতো ডায়াগ্ৰামটো লাষ্ট ক্লাছত পঢ়িছিলা এইটোতো আমি জানো কি হয় এইটো ৰেট অফ ৱৰ্ক ডানটো আমি কি বুলি লিখিব পাৰোঁ ৰানাৰ পাৱাৰ বুলি লিখিব পাৰোঁ ৰানাৰ পাৱাৰ আৰু এইটো কিয় লিখিছোঁ এইটো ইউ কিয় লিখিছোঁ কাৰণ আমাৰ পেল্টনৰ ক্ষেত্ৰত আমাৰ কি হয় পেল্টনৰ ক্ষেত্ৰত U1 ইজ ইকুৱেল টু U2 ইজ ইকুৱেল টু U হয় সেইকাৰণে ইয়াতে ইয়াত এইটো সেইকাৰণে আমি ইউ লিখিছোঁ ইউটো কমন লৈ লৈছোঁ বুজি পাইছা এক্সুৱেল হেৰিটো এইটোৱে হয় এক্সুৱেলটো মই তোমালোক ওলাই দিছোঁ কোনটো হয় এক্সুৱেল ফৰ্মুলাটো এইটোৱে হয় যোনটো আমি পাই ৰৌ কিউ VW1 U1 প্লাছ VW2 U2 হয় কিন্তু ইয়াতে U1 U2 ইকুৱেল হয় কাৰণে আমি ইউটো কমন লৈ লৈছোঁ বুজি পাইছা তাৰপিছত তোমালোকৰ U2টো গম পাইছা টেণ্ডেঞ্চিয়েল ভেল'চিটি অফ হুইল U2 টেণ্ডেঞ্চিয়েল ভেল'চিটি অফ হুইল হয় পাই DN ডিভাইড বাই 60 জেড এৰিয়াটো কিমান হ'ব জেড এৰিয়াটো হ'ব পাই বাই 4 D স্কুৱেৰ আৰু ডিটো হ'ব তোমালোকৰ হুইল ডায়মিটাৰ এনটো হ'ব RPM আচ্ছা ইয়াতে যোনটো আমি এন পাইছিলোঁ মোৰ এইটো কোৱাত ভুল হ'ল তোমালোকৰ হা ইয়াতে যোনটো ডি পাইছিলোঁ এইটো জেড ডায়মিটাৰ নহয় এইটো D1 D2 যোনটো পাইছিলোঁ সেইটো হুইল ডায়মিটাৰ হয় এট ইনলেট এণ্ড আউটলেট D1 D2 আৰু ডায়মিটাৰ অফ হুইল লিখিব লাগিছিলে ইয়াতে ডায়মিটাৰ হুইল এট ইনলেট এণ্ড আউটলেট বুজি পাইছা এইটো জেড ডায়মিটাৰ নহয় জেড ডায়মিটাৰটো আমি ইয়াতো যেনেকৈ D1 D2 পাইছোঁ এইটো যোনটো B1 B2 পাইছোঁ আৰু উইথ অফ হুইল এট ইনলেট এণ্ড আউটলেট আৰু D1 D2 কি হ'ব ডায়মিটাৰ অফ হুইল এট ইনলেট এণ্ড আউটলেট হা তো এইটো তোমালোকে চাবা
তাৰপিছত আমাৰ যোনটো জেড এৰিয়া হ'ব সেইটো স্মল ডি জেড ডায়মিটাৰটো স্মল ডি দি আমি ডিনোট কৰিছোঁ সেইটো হ'ব π/4 d স্কুৱেৰ ডায়মিটাৰ অফ জেড আৰু ডিটো হ'ব ডায়মিটাৰ অফ হুইল ডায়মিটাৰ আৰু এনটো হ'ব হুইল RPM কেটো কি হ'ব কেটো হ'ব ব্লেড ফ্ৰিকশ্যন কোফিচিয়েণ্ট ব্লেড ফ্ৰিকশ্যন কোফিচিয়েণ্টটো আমাৰ কি হ'ব লেছ দেন বা ইকুৱেল টু 1 হৈ যায় বুজি পাইছা আৰু থিটাটো কি হয় ডিফ্লেকশ্যন এংগল হয় থিটাটো তো এইখিনি ক্লিয়াৰ হৈছে তো ইয়াৰ পিছত আমি এইটো লাইন পঢ়িম এইটো কি কৈছে ইফ P is the power developed by Pelton wheel while working under head H and having one jet only the power developed by the same wheel will be NP if n jet are used for the same head মানে কি হয় যদি হেডটো যদি H থাকে আৰু পেলটন হুইলে কিমান পাৱাৰ ডেভেলপ কৰিছে P পাৱাৰ ডেভেলপ কৰিছে এটা জেটৰ কাৰণে তেনেহ'লে n নাম্বাৰ অফ যদি জেট থাকে n নাম্বাৰ অফ জেট যদি থাকে তো পেলটন হুইলে কিমান পাৱাৰ ডেভেলপ কৰিব সেম হাইটৰ কাৰণে তো NP হ'ব n নাম্বাৰ অফ জেট থাকিলে NP হৈ যায় এটা ভেলোচিটি অফ জেটটো আমি জানো ভেলোচিটি অফ জেটটো হ'ব √2gh v1 আৰু cv2 হ'ব কোফিচিয়েণ্ট অফ ভেলোচিটি হয় cv2 এইটো একচুৱেল ভেলোচিটি আৰু cv2 যদি এড নকৰে তে একচুৱেলটো আমি নাপাম তো ভেলোচিটি অফ জেড v1 cv √2gh cv2 কোফিচিয়েণ্ট অফ ভেলোচিটি এইটো কিমান ভেৰি কৰে 0.97 ৰ পৰা 0.99 লৈকে ভেৰি কৰে আৰু h টো কি হ'ব নেট হেড এভেইলেবল এইটো h টো আমি যোনটো লিখিছোঁ সেইটো হ'ব গ্ৰছ হেড মাইনাছ হেড লছ গ্ৰছ যোনটো হেড থাকে তাৰ পৰা হেড লছ কৰিলে নেট হেডটো পাম আৰু স্পীড ৰেচিঅ'টো আমি এইটো পাই থৈ আহিছিলোঁ স্পীড ৰেচিঅ'টো কি u ডিভাইড বাই √2gh আৰু u মানে কি পাই dn ডিভাইড বাই 60 আৰু জেড ৰেচিঅ' কি diameter of wheel divided by diameter of jet হয় না a z ratio is 12 in normal adopted if a z ratio is 12 is normally adopted z ratio to যদি 12 হয় তেতিয়া আমি নরমালি একসেপ্ট কৰিব পাৰো আৰু নাম্বাৰ অফ বাকেটটো আমি কেনেকৈ চাও নাম্বাৰ অফ বাকেটটো আমি পাইছিলো না ফৰ্মুলাটো এটা আগৰ হেৰিতে পাই থৈ আহিছিল নাম্বাৰ অফ বাকেটটো এইটো নাম্বাৰ অফ বাকেট পেলটন হলে কাৰণে 15 plus 0.5 m এটো 0.5 m হয় 0.5 m plus 15 এটো মনত ৰাখিলে হ'ল এটো 15 plus 0.5 m আৰু এই ফৰ্মুলাটোক আমি কি বুলি কওঁ এই ফৰ্মুলাক টাইগান ফৰ্মুলা বুলি কওঁ হ'ব তাতে এইখিনিটো পাই চাইছিলো maximum velocity u কেতিয়া হয় u is equal to velocity of blade divided is equal to velocity of jet at inlet divided by 2 তেতিয়া maximum velocity হয় আৰু এটো ডায়াগ্ৰাম তো এটো লাস্ট পেলটন হলে এটো পাইছিলো হয়নে আৰু এটো ডায়াগ্ৰাম হয় আৰু নেক্সট আৰু এটা থাকি গ'ল এইখিনিটো সবৰ কাৰণে সেমে হয় সাগে এটো হৈ গ'ল মেকানিক্যাল এফিসিয়েন্সি কি হ'ব এই ডায়াগ্ৰামটো প্ৰায় চালে গ'ল মেকানিক্যাল এফিসিয়েন্সি কি হ'ব মেকানিক্যাল এফিসিয়েন্সি কোনটো হ'ব mechanical efficiency sag power divided by runner power output by input hydraulic efficiency runner power divided by water power overall efficiency কি হয় overall efficiency হৈ গ'ল sag power divided by water power আৰু overall efficiency এনেকৈ লিখিব পাৰো আমি hydraulic efficiency mechanical efficiency আৰু ইয়াতে nozzle efficiency টো মাল্টিপ্লাই কৰিব লাগে nozzle efficiency বুজি পাইছা আৰু ইয়াতে nozzle efficiency টো মাল্টিপ্লাই কৰিব লাগে ক্লিয়াৰ হৈছে তো ফ্ৰেন্সিস আৰু টাৰবাইন দুইটা ৰিভিজন কৰাই দিলো তো ইয়াতে নাম্বাৰ অফ ব্লেড টু ফ্ৰেন্সিস টাৰবাইনৰ নাম্বাৰ অফ ব্লেড টু কিমান হ'ব ফ্ৰেন্সিস টাৰবাইনৰ নাম্বাৰ অফ ব্লেড টু হ'ব কিমান মান থাকিবলা 16 ৰ পৰা 24 ৰ ভিতৰত থাকিবলা ফ্ৰেন্সিস টাৰবাইনৰ নাম্বাৰ অফ ব্লেড টু কিমান হ'ব থাকিবলা 16 ৰ পৰা 24 আৰু এটো কি বুলি কয় ইনলেট ৰেডিয়েল ফ্লো ৰিঅ্যাকচন টাৰবাইন বুলি কোৱা হয় আৰু এটো প্ৰেসাৰ এনাৰ্জি বেসড বুজি পাইছা না আগবাৰ আমি কোনটো বেস পাইছিলো পেলটনটো মনত আছে পেলটন আমি কোনটো পাইছিল পেলটনটো পঢ়িছিল না কোনটো পঢ়িছিল পেলটনটো আমাৰ কাইনেটিক এনাৰ্জি বেসড আছিল পেলটনটো আছিল আমাৰ কাইনেটিক এনাৰ্জি বেসড আৰু ফ্ৰেন্সিসটো কোনটো প্ৰেসাৰ এনাৰ্জি বেসড হয় তাছে এইখিনিটো পাইছাই তোমালোকে তাছত নাম্বাৰ অফ ব্লেড টু মনত ৰাখিবা 16 ৰ পৰা 24 ভিতৰত থাকিব আৰু কি মেইন পাৰ্টস থাকে কেচিং থাকিব গাইড ব্লেড থাকিব ৰানাৰ থাকিব ড্ৰাফট টিউব থাকিব ইয়াতে ড্ৰাফট টিউব থাকে আমি মই তোমাক কৈছো সো এইখিনি আছিল আমাৰ বুজি পাইছা না এইখিনি বস্তু আছিল তো মডাৰ্ন ফ্ৰেন্সিস যোনটো টাৰবাইন হ'ব যোনটো এতিয়া মডাৰ্ন ফ্ৰেন্সিস যোনটো টাৰবাইন আছে ফ্ৰেন্সিস টাৰবাইনটো তোমালোকে পঢ়িলা ফ্ৰেন্সিস টাৰবাইনটো কি হয় এটো চাই লোৱা
ফ্ৰেঞ্চিছ টাৰবাইনটো কি হ'ব ইনলেট ৰেডিয়েল ফ্ল' ৰিয়েকশ্যন টাৰবাইন হয় ফ্ৰেঞ্চিছ টাৰবাইনটো ইনলেট ৰেডিয়েল ফ্ল' ৰিয়েকশ্যন ৰেডিয়েল ফ্ল' ফ্ৰেঞ্চিছ টাৰবাইনটো একচুৱেলি হেৰি বুলিও কয় কি বুলি কয় মিক্স ফ্ল' ৰিয়েকশ্যন টাৰবাইন বুলিও কয় মিক্স ফ্ল' টাৰবাইন বুলিও কয় বা ইনৱাৰ্ড ৰেডিয়েল ফ্ল' টাৰবাইন বুলিও ক'ব পৰা কিন্তু যোনটো আছে আমাৰ মিক্স ফ্ল' বুলি কিয় কোৱা হয় কাৰণ মডাৰ্ণ যোনটো ফ্ৰেঞ্চিছ টাৰবাইন আছে সেইটো মিক্স ফ্ল' হয় মিক্স ফ্ল' হয় কিয় কাৰণ ৰেডিয়েলি এণ্টাৰ কৰে এক্সিয়েলি ওলায় মিক্স ফ্ল' বুলি কিয় কোৱা হৈছে কাৰণ ৰেডিয়েলি এণ্টাৰ কৰে আৰু এক্সিয়েলি এক্সিট কৰে বুজি পাইছা আৰু এইটো তুমি কনফিউজ হ'ব নালাগে ইয়াতে বেলেগ আছে যে কি ফ্ৰেঞ্চিছ টাৰবাইনটোত বেলেগ আছে মডাৰ্ণ ফ্ৰেঞ্চিছ টাৰবাইনত বেলেগ আছে তেনেকৈ যে কৈছে জাষ্ট মনত ৰাখিবা এনেই যদি অপশ্যনত যদি নকয় ফ্ৰেঞ্চিছ টাৰবাইন বুলি জাষ্ট কৈ থৈ দিয়ে যেতিয়া মিক্স ফ্ল' বুলিয়ে লিখিবা মিক্স ফ্ল' বা ৰেডিলি এণ্টাৰ কৰে এক্সিয়েলি এক্সিট কৰে তেনেকৈ হেৰি কৰিলে হ'ল অপশ্যনত টিক কৰিলে হ'ল বা এই অপশ্যনটো যদি নাথাকে তেতিয়াহ'লে এইটো অপশ্যন টিক কৰিবা ইনৱাৰ্ড ৰেডিয়েল ফ্ল' ৰিয়েকশ্যন টাৰবাইনটো টিক কৰিবা বুজি পাইছা হ'ব এতিয়া নেক্সট ভিডিঅ'ত আমি কাপলান টাৰবাইনটো কৰিম